মৰিগাঁও জিলাৰ মৈৰাবাৰী বজাৰত মুছলিম ছাত্ৰ সন্থাৰ তীব্র প্রতিবাদ। মৈৰাবাৰীৰ ৰাজপথত ভাৰতীয় কৃষণ ইউনিয়নে দিয়া দেশজোৰা ভাৰত বন্ধক লৈ পূৰ্ণ সমৰ্থন মুছলিম ছাত্ৰ সন্থা অসমৰ। মৈৰাবাৰী বজাৰত বন্ধৰ প্ৰভাৱ সৰ্বাত্মক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মুছলিম ছাত্ৰ সন্থাৰ প্ৰতিবাদ। মুছলিম ছাত্ৰ সন্থা অসমৰ মৰিগাঁও জিলা সমিতিৰ উদ্যোগত এই প্ৰতিবাদ। কৃষক বিৰোধী বিধেয়ক বাতিল কৰাৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মুছলিম ছাত্ৰ সন্থাৰ প্ৰতিবাদ। বিজেপি গো বেক, নৰেন্দ্ৰ মোদী মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ, হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ আদি ধ্বনিৰে উত্তাল হৈ পৰে মৈৰাবাৰী বজাৰ। কৃষক বিৰোধী সিদ্ধান্ত মানি লোৱা নহ'ব, চৰকাৰৰ হঠকাৰী সিদ্ধান্ত মানি লোৱা নহ'ব বুলি হুংকাৰ প্ৰতিবাদকাৰীৰ। কেন্দ্ৰীয় চৰকাৰে কৃষকক মাধমাৰ দিয়াৰ বাবে যি কলা আইন সাংসদ আৰু ৰাজ্যসভাত গৃহীত কৰিছে, এই আইনখনৰ প্ৰভাৱ বৃহত্তৰভাৱে অসমতো পৰিব বুলি মুছলিম ছাত্ৰ সন্থা অসমৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আশিক ৰাব্বানীয়ে মন্তব্য কৰিছে। পূৰ্বৰে পৰাই অসমৰ কৃষিভূমিকে ধৰি কৃষকৰ উৎপাদিত শস্যসমূহৰ ওপৰত বৃহৎ কৰ্পৰেট গোষ্ঠী আৰু কোম্পানীবিলাকে হেন দৃষ্টি পেলাই আহিছে। তদুপৰি বৰ্তমান বিজেপি চৰকাৰখনে যি তিনিখন কৃষক বিৰোধী আইন প্ৰণয়ন কৰিছে, এই আইন তিনিখনে দেশৰ কৃষকসকলক ধ্বংসৰ পথলৈ ঠেলি দি কৰ্পৰেট গোষ্ঠী আৰু কোম্পানীবিলাককহে ৰঙা দলিচা পাৰি দিয়া বুলি অভিযোগ কৰে মুছলিম ছাত্ৰ সন্থাৰ সভাপতিজনে। উক্ত আইনকেইখনে অনাগত দিনত দেশৰ লগতে অসমতো কৃষকসকলৰ উৎপাদিত শস্যৰ ওপৰত বৃহৎ ক্ষতি সাধন কৰিব বুলি আশিক ৰাব্বানীয়ে মত পোষণ কৰে। আজি সৰ্বভাৰতীয় যিটো ভাৰত বন্ধ আছিলে, আজি ভাৰত বন্ধত আমি মুছলিম ছাত্ৰসন্থক পূৰ্ণ সমৰ্থন জনাইছিলোঁ। আজি মৰিগাঁও জিলাৰ মৈৰাবাৰীত বন্ধৰ প্ৰভাৱ সৰ্বাত্মকভাৱে পৰিছে। আমি মুছলিম ছাত্ৰসন্থাৰ পৰা মৰিগাঁও জিলাৰ মৈৰাবাৰী ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, যেন আমাৰ যি বন্ধ আছিলে ভাৰত বন্ধৰ প্ৰতি যি সঁহাৰি জনাইছে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি চাওক কেন্দ্ৰীয় চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে আজি যি কৃষকৰ বিৰুদ্ধে যি তিনিখন বিধেয়ক ইতিমধ্যে সদনত পাছ কৰিলে তাক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আজি এই বিলখনৰ জৰিয়তে আমাৰ সৰ্বসাধাৰণ কৃষকক আত্মহত্যা কৰিবলৈ তেওঁলোকে বাধ্য কৰাই দিয়াৰ এটা ৰাস্তা ওলাই দিছে। আজি চাওক একমাত্ৰ বনীয়া গোষ্ঠীক, কৰ্পৰেট গোষ্ঠীক তেওঁলোকে লাভান্বিত কৰাৰ কাৰণে আজি এই বিধেয়কখন পাছ কৰিছে বুলি আমি মুছলিম ছাত্ৰসন্থাই অভিযোগ কৰিছোঁ। গতিকে এটা কথা স্পষ্ট, যি চৰকাৰে জাতি মাটি বেটি ৰক্ষাৰ শ্লোগান দিছিলে আজি সেই চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আজি সেই চৰকাৰে কৃষক ৰাইজৰ কথা চিন্তা কৰা নাই, সৰ্বসাধাৰণ ৰাইজৰ কথা চিন্তা কৰা নাই। আজি ভাৰতবৰ্ষ লগতে অসম হৈছে কৃষি প্ৰধান দেশ। আজি বিশেষকৈ এই বিধেয়কখনৰ প্ৰভাৱ আমাৰ অসমত পৰিব, কাৰণ অসমৰ ৰাইজ কৃষিজীৱীৰ ওপৰত নিৰ্ভৰশীল, আমি কৃষকৰ ওপৰত নিৰ্ভৰশীল, আমি কৃষকৰ সন্তান। আজি আমি পেটে পাতে মৰিব লাগিব, আমি আত্মহত্যাৰ কৰিবলৈ আমি বাধ্য কৰাই দিছে। আজি আমি যেতিয়ালৈকে এই বিলখন বাতিল নকৰে তেতিয়ালৈকে আমি আন্দোলন অবিৰতভাৱে চলাই থাকিম। আমি মুছলিম ছাত্ৰ সন্থাই আজি এই বন্ধ সমৰ্থন জনাইছোঁ। নিউজ ডেস্ক রিপোর্ট, নিউজ 9 অসম।